ঋতুৰ পাছত ইটো ভয়ংকৰ দুৰ্ঘটনা। বিশ্বকৰ্মা পূজাৰ দিনটোতে 10টাতকৈ অধিক দুৰ্ঘটনাৰ খবৰ, কাৰণ এতিয়া সুৰাৰ ৰাগিত মাতাল হৈ সকলোৱে মৃত্যুদূতৰ ৰূপত এতিয়া চলাইছে গাড়ীবোৰ। বিভিন্ন ঠাইৰ পৰা ভয়ংকৰ ভয়ংকৰ খবৰ আহিছে। এইবাৰ আহিছে ডিব্ৰুগড়ৰ পৰা, I-20 বাহন এখনে মটিয়াই মহতিয়াই লৈ গ'ল অটো, আৰু ইয়াৰ পাছতে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। ডিব্ৰুগড় চাউলহোৱাত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। এখন I-20 বাহনে মহতিয়াই নিয়ে অটো এখন, আৰু অটোখনত থকা চালক কেইগৰাকী বৰ্তমান আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে। কিশোৰী কেইগৰাকীমান আঘাতপ্ৰাপ্ত হৈছে, গুৰুতৰভাৱে আহত হৈছে অটোৰ যাত্ৰীসকল, আৰু ইয়াৰ পাছতে এই দুৰ্ঘটনাৰ পাছত অঞ্চলবাসীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, চাঞ্চল্যৰ সৃষ্টি হৈছে। আহত দুগৰাকী কিশোৰীসহ কেইবাজনো লোক, আৰু লগে লগে তেওঁলোকক চিকিৎসালয়লৈ লৈ যোৱা হৈছে। ইটোৰ পাছত সিটো ভয়ংকৰ দুৰ্ঘটনা। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ বৰ্তমান চালক দীপু বৰদলৈক আটক কৰিছে বুলি এই মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ। ইটোৰ পাছত সিটো দুৰ্ঘটনা আমি জনাই গৈছোঁ। কলিয়াপৰত সংঘটিত হৈছে, খোৱাঙত সংঘটিত হৈছে, চাপৰত সংঘটিত হৈছে দুৰ্ঘটনা, মৰিয়নিত সংঘটিত হৈছে দুৰ্ঘটনা, কিছু সময় পূৰ্বে তেজপুৰৰ দুৰ্ঘটনা আমি দেখুৱালোঁ, এয়া ডিব্ৰুগড়ৰ দুৰ্ঘটনাৰ দৃশ্যাংশ আমি দেখুৱাই আছোঁ। ইটোৰ পাছত সিটো ভয়ংকৰ দুৰ্ঘটনা, পুৱাৰ ভাগত জয় বাবা বিশ্বকৰ্মা বুলি কৈ পূজা ভাগ দিলে, আৰু তাৰ পাছতে সন্ধিয়া হোৱাৰ লগে লগে সুৰাৰ ৰাগিত মাতাল হৈ সুৰাপান কৰি গাড়ীবোৰ চলাই আৰম্ভ কৰিছে এইদৰে মৃত্যুদূতৰ যাত্ৰা। আমি দেখুৱাই গৈছোঁ এই দৃশ্যাংশ, দেখিবলৈ পাইছে এক্সক্লুচিভ দৃশ্য। এয়া ডিব্ৰুগড়ৰ পৰিৱেশ। ডিব্ৰুগড়ৰ এইখন অটো মহতিয়াই লৈ গৈছিল এখন I-20 বাহনে, আৰু তাৰ পাছতে অটোখনৰ চালক কেইগৰাকী কিশোৰী আঘাতপ্ৰাপ্ত হোৱাৰ পাছত জয় বাবা বিশ্বকৰ্মা বুলি পূজা কৰিলে, আৰু তাৰ পাছতে সন্ধিয়া হোৱাৰ লগে লগে মদ খোৱা আৰম্ভ কৰিলে, আৰু সুৰাৰ ৰাগিত মাতাল হৈ এতিয়া মৃত্যুদূতৰ ৰূপত গাড়ীবোৰ চলোৱা আৰম্ভ কৰিছে বিভিন্ন স্থানে। তাৰ পৰা ইটোৰ পাছত সিটো দুৰ্ঘটনা সংঘটিত হৈছে। আমি দেখুৱাই আছো ইয়াত ডিব্ৰুগড়ৰ পৰিৱেশ দেখিবলৈ পাইছে। ডিব্ৰুগড়ত এখন অটো মহতিয়াই লৈ গ'ল I-20 বাহনখনে, আৰু অটোখনত থকা চালক কেইগৰাকী দুগৰাকী কিশোৰী আঘাতপ্ৰাপ্ত হৈছে বুলি খবৰ লাভ কৰিছোঁ আমি, আৰু আটাইকেইগৰাকীকে বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছৰ পৰিৱেশ চাওক, এয়া অঞ্চলবাসীয়ে পৰিস্থিতি বৰ্তমান উত্তপ্ত কৰি তুলিছে। আমি দেখুৱাই আছো শেহতীয়া দৃশ্যাংশ, ইফালে মৰিয়নিত অনুৰূপ ঘটনা সংঘটিত হৈছিল। এখন ই ৰিক্সা মহতিয়াই লৈ গৈছিল কেঁচা চাহপাত কঢ়িয়াই নিয়া ট্ৰাক এখনে, আৰু এই দুৰ্ঘটনাত ই ৰিক্সাখনত উঠি অহা তিনিটাকৈ শিশু বেহুচ হৈছে বুলি জানিব পৰা গৈছে। অচেতন হৈ পৰিছে এগৰাকী মহিলাও, আটাইকেইগৰাকী যাত্ৰী অৱস্থা সংকটজনক, তেওঁলোকে শৰীৰৰ বিভিন্ন অংগত আঘাত পাইছে বুলি জানিব পৰা গৈছে। এয়া শেহতীয়া দৃশ্যাংশ আমি দেখুৱাই আছো, দেখিবলৈ পাইছে ডিব্ৰুগড়ত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা, আনফালে চাপৰত সংঘটিত হৈছে দুৰ্ঘটনা, মৰিয়নিত সংঘটিত হৈছে, কলিয়াপুৰত সংঘটিত হৈছে, খোৱাঙত সংঘটিত হৈছে, তেজপুৰত সংঘটিত হৈছে। ডিব্ৰুগড়ৰ পৰিৱেশ আমি পুৱাৰ ভাগত বিশ্বকৰ্মা পূজা কৰিলে ঠিকেই, কিন্তু বিশ্বকৰ্মাক লৈ মৃত্যুদূত আৰম্ভ কৰিছে, যমদূতৰ ৰূপত চলাই গৈছে একাংশই বাহন, আৰু যাৰ ফলত সংঘটিত হৈছে ভয়ংকৰ ভয়ংকৰ দুৰ্ঘটনা। প্ৰান্তে প্ৰান্তে ভয়ংকৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ইটোৰ পাছত সিটো দুৰ্ঘটনাৰ খবৰ এই মুহূৰ্তত আমি জনাই আছো। মৃত্যুদূতৰ ৰূপত এতিয়া গাড়ীবোৰ চলোৱা আৰম্ভ কৰিছে। পুৱাৰ ভাগত বিশ্বকৰ্মা পূজা কৰিলে, আৰু সেই বিশ্বকৰ্মাক লগত লৈ তেওঁলোকে এইদৰে এতিয়া মৃত্যু যাত্ৰা আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে। মৃত্যুদূতৰ ৰূপত চলিছে ৰাজপথত বাহনসমূহ। বিভিন্নজনে দুৰ্ঘটনা সংঘটিত কৰাৰ খবৰ আমি লাভ কৰিছোঁ এই মুহূৰ্তত। 10টাতকৈ অধিক দুৰ্ঘটনাৰ খবৰেই আহিছে এই মুহূৰ্তত। বিশ্বকৰ্মা পূজাৰ দিনটোতে ভয়ংকৰ ভয়ংকৰ পথ দুৰ্ঘটনা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে সংঘটিত হৈছে। এয়া শেহতীয়া দৃশ্যাংশ। ডিব্ৰুগড়ৰ পৰিৱেশ আমি দেখুৱাইছোঁ। এখন অটোত গৈ খুন্দা মাৰিছিল I-20 বাহনখনে, আৰু অটোখনৰ আটাইকেইগৰাকী চালক আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে। আমি দেখুৱাই আছোঁ এয়া শেহতীয়া দৃশ্যাংশ, দেখিবলৈ পাইছে ভয়ংকৰ পথ দুৰ্ঘটনা। অটোখনত থকা দুগৰাকী কিশোৰী আঘাতপ্ৰাপ্ত হৈছে, কেইবাগৰাকী যাত্ৰী আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে। ইফালে এখন কেঁচা চাহপাত কঢ়িয়াই নিয়া ট্ৰাকে মকটিয়াই লৈ গৈছিল এখন ই ৰিক্সাক, আৰু ই ৰিক্সাত অহা তিনিটি শিশু অচেতন হৈ পৰিছে, এগৰাকী মহিলা অচেতন হৈ পৰিছে। ভয়ংকৰ ভয়ংকৰ পথ দুৰ্ঘটনা, মৃত্যুদূতৰ ৰূপত এতিয়া চলি আছে বাহনসমূহ। তীব্ৰবেগে I-20ৰ খুন্দাত অটো চালক, লগতে অটোৰ অহা আটাইকেইগৰাকী যাত্ৰী আঘাতপ্ৰাপ্ত হৈছে। আনফালে আমি দেখুৱাই আছোঁ এখন ই ৰিক্সাক মহতিয়াই লৈ গৈছিল কেঁচা চাহপাত কঢ়িয়াই নিয়ে ট্ৰাকে। ভয়ংকৰ ভয়ংকৰ পথ দুৰ্ঘটনা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে, খোৱাঙত সংঘটিত হৈছে, কলিয়াপুৰত হৈছে, ইফালে মৰিয়নিত সংঘটিত হৈছে দুৰ্ঘটনা, ডিব্ৰুগড়ত সংঘটিত হৈছে দুৰ্ঘটনা, তেজপুৰত সংঘটিত হৈছে দুৰ্ঘটনা, প্ৰতিটো প্ৰান্তত দুৰ্ঘটনা সংঘটিত হৈছে। সকলোৱে যেন পাহৰি গৈছে বাবা বিশ্বকৰ্মাক যে পুৱা পূজা কৰিছিল, আৰু তাৰ পাছতে সন্ধিয়া হোৱাৰ লগে লগে মদ্যপান কৰি সকলো অচেতন অৱস্থাত চলাই আছে গাড়ীসমূহ, মৃত্যুদূতৰ ৰূপত বাহনসমূহ চলিছে ৰাজপথত। Thank you.
আজি খতম কৰিম কেলা ইয়াত খতম কৰিম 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 কেলা তুমি দেখা নাই।